নমস্কাৰ আজি মই আপোনালোকক এখন বায়োডাটা কেনেকৈ বনোৱা হয় আৰু বায়োডাটা কেনেকৈ সেটআপ মিলাব লাগে বা বায়োডাটা এখনত কি বিষয় ইনপুট কৰিব লাগে তো সেইখিনি ওপৰত এটা মই ভিডিও লৈ আহিছো আৰু আশা কৰিছো আপোনালোকে আমাৰ ভিডিওটো শেষৰলৈকে চাব তেতিয়া হলে বলক আমি সময়ৰ প্ৰতি লক্ষ্য ৰাখি আমাৰ ভিডিওটো আৰম্ভ কৰো Word open কৰি লৈছো আৰু মই প্ৰথমতে এইখিনি টাইপিং কৰি ৰাখিছিলো আৰু ইয়াতে সেটআপটো মিলাব আছে তো ভাবিলো যে আপোনালোকক সেটআপ মিলোৱাটো মই দেখাই দিও আৰু আপোনালোকে যেহেতু সকলোৱে জানে যে বায়োডাটা এখন আমাৰ কাৰণে কিমান গুৰুত্বপূৰ্ণ আমি যদি জবৰ কাৰণে ইন্টাৰভিউ দিবলে হক বা যিকোনো এক্সাম দিবলৈকে এপ্লাই কৰো তেতিয়া আমাৰ বায়োডাটাখন বহুত প্ৰয়োজন হয় বা আমাৰ যিখিনি ডকুমেন্টস আছে হে ডকুমেন্টস খিনিৰ লগতে আমি বায়োডাটাখনো দিব লাগে মানে আমি যেতিয়া চাকৰি ক্ষেত্ৰতেই হক বা যিকোনো ক্ষেত্ৰত আমি ডকুমেন্টস দিলে আমাৰ বায়োডাটাখন দিয়াটো অতি গুৰুত্বপূৰ্ণ হে হিচাপে বায়োডাটা এখন মাত্ৰ কাগজেই নহয় বায়োডাটা হৈছে এনেকুৱা এখন বস্তু যিয়ে আমাৰ জীৱনৰ আধা অংশ জড়িত হৈ থাকে বায়োডাটাখনত তেতিয়া হলে এতিয়া বলক মই আপোনালোকক গোটেই সেটআপটো মিলাটো দেখাই দিম এতিয়া দেখিছে মই এখিনি টাইপিং কৰি ৰাখিছো আৰু এখিনি সেটআপটো মিলাব লাগিব প্ৰথমতে আপোনালোকক দেখাই দিছো ইয়াতে দেখিছে বায়োডাটা আছে এটো মই সিলেক্ট কৰিছো আৰু ইয়াৰ সাইজটো অকনমান বঢ়াই দিছো ইয়াৰ সাইজটো মই 18 কৰি দিছো আৰু এটো বোল্ড কৰি এফালে দেখিছে সেন্টাৰ কৰি দিছো তাৰ পাছতে আন্ডাৰলাইন দিব লাগিব এতে গৈ মই আন্ডাৰলাইন কৰি দিছো আৰু এতিয়া সব তাৰ পাছতে আছে এক্সাম এই বোৰ্ডখন মই বনাইছো মানে টেবুলখন মই বনাইছো ইনচাৰ্টত গৈ এটা দেখিছে টেবুল বুলি আছে তো ইয়াৰ পৰাই আপোনালোকে সিলেক্ট কৰি লব লাগে আমাৰ আগৰ ভিডিওত ইনচাৰ্ট টেবৰ বিষয়ে বুজোৱা হৈছে আপোনালোকে তাত গৈ চাই লবগে কেনেকৈ বোৰ্ডখন বনোৱা হয় বা টেবুল এখন বনোৱা হয় আৰু এতিয়া মই এই এক্সামটো বোল্ড কৰি দিম দেখিছে এতিয়া মই গোটেইখিনি সিলেক্ট কৰি ললো আৰু এতিয়া মই বোল্ড কৰি দিম তাৰ পাছতে ইয়াতে দেখিছে ডিক্লাৰেচন বুলি আছে ইয়াতে মই সিলেক্ট কৰিছো ইয়াৰো সাইজটো মই ইয়াতে 16 ৰাখি দিছো আৰু বোল্ড কৰি সেন্টাৰ কৰিছো আন্ডাৰলাইন কৰিছো দেখিছে এতিয়া ডিক্লাৰেচনটো কিয় দিয়া হয় মই আপোনালোকক বুজাই দিম তাৰ পাছত আপোনালোকে ডেট প্লেস দিব লাগিব আৰু ফলে সিগনেচাৰ ফলে নিজৰ ইয়াত সিগনেচাৰটো মাৰি দিব আপোনালোকৰ বায়োডাটাখন সম্পূৰ্ণ হৈ যাব আৰু এতিয়া দেখিছে নে ইয়াৰ যেহেতু লাইনবোৰ মিলা নাই তো এই লাইনবোৰ মই মিলাব লাগিব ইয়াতে মই ৰাখিছো কাৰ্সাৰটো আৰু তাৰ পাছত টেপ দি মিলাই দিছো তো দেখিছে এনে ধৰণে আপোনালোকে মিলাই দিব এতিয়া দেখিছে এনে ধৰণে আপোনালোকে মিলাই দিব কিন্তু মনত ৰাখিব যাতে গোটেইখিনি এটা লাইনতে যায় এতিয়া দেখিছে ইয়াতে যেহেতু স্টুচিনটো ধুনিয়াকৈ সেটআপটো মিলাই দিছো যাতে গোটেইখিনি টেক্সট আপোনালোকে যেতিয়া নিজৰ নেম হক ফাদাৰ্স নেম এড কৰিব এটা লাইনত আহিব আৰু আপোনালোকে মনত ৰাখিব যে প্ৰথমতে আপোনালোকৰ নামটো আহিব আৰু তাৰ পাছতে আহিব ফাদাৰ্স নেম তাৰ পাছতে আপোনালোকৰ নিজৰ মাদাৰ্স নেম আপোনালোকৰ নিজৰ মাৰ নামটো ইয়াতে পুট কৰিব তাৰ পাছতে আছে পাৰ্মানেন্ট এড্ৰেছ তো পাৰ্মানেন্ট এড্ৰেছটো আপোনালোকে য'ৰ বাসিন্দা হয় তো সেই জাগাডোখৰৰ এড্ৰেছটো ইয়াতে দিব আৰু তাৰ পাছতে আছে কন্টেক্ট নং আপোনাৰ নিজৰ কন্টেক্ট নংটো দিব আৰু কন্টেক্ট নংটো দিওতে বা কন্টেক্ট নাম্বাৰ দিতে মনত ৰাখিব যাতে সেই সিমখন আপোনালোকে এতিয়া বৰ্তমান চলাই থাকে সেই তেনেকুৱা এখন সিমৰ নাম্বাৰ দিব আৰু তাৰ পাছতে ইমেইল আইডি তো ইমেইল আইডিটো আপোনালোকে নিজৰ ইমেইল আইডিটো দিব কন্টেক্ট নাম্বাৰ আৰু ইমেইল আইডিটো দিওতে আপোনালোকে সাৱধান হ'ব কাৰণ কন্টেক্ট নাম্বাৰ আৰু ইমেইল আইডিতে আপোনালোকৰ যিবোৰ আপোনালোকে জবৰ কাৰণে ইন্টাৰভিউ দিব বা এক্সাম দিব সেইসমূহৰ যদি কিবা ইনফৰমেশন আহে তেতিয়া হলে প্ৰায়সমূহ আপোনালোকৰ ইমেইল বা কন্টেক্টৰ যোগেদি আহে তো সেই কাৰণে এই দুটা বস্তু দিওতে আপোনালোকে অকনমান সাৱধান হ'ব আৰু তাৰ পাছতে আছে ডেট অফ বাৰ্থটো আপোনালোকে নিজৰ জন্মৰ তাৰিখ সন মাহ এইটা ভৰাই দিব তাৰ পাছত আছে জেন্ডাৰ তো জেন্ডাৰটো আপোনালোকে দি দিব ফিমেল হয় মেল হয় এতে দি দিব তাৰ পাছতে আছে ক্যাটাগৰী তো ক্যাটাগৰীটা হুদিছে কাষ্টটো তো আপোনালোকে কোনটো কাষ্টৰ হয় এটো দিব জেনাৰেল হয় নে ওবিসি
ST SC তেনেকুৱা ধৰণৰ আছে যে সেইখিনি আপোনালোকে ইয়াতে পুট কৰিব যোনটো আপোনালোকৰ কেটেগৰী হয় তাৰ পাছতে আছে ৰিলিজন তো এতিয়া ৰিলিজনটো সুধিছে ধৰ্মৰ কথা আচলতে কোনটো ধৰ্মৰ আপোনালোকে হয় মুছলিম হলে মুছলিম দিব যদি শিখ হয় শিখ দিব আৰু যদি হিন্দু হয় হিন্দু দিব বৌদ্ধ হলে বৌদ্ধ দিব সেই তেনেকৈ দিব আপোনালোকে নেশ্যনেলিটিটো আপোনালোকৰ আমাৰ সবৰে ইণ্ডিয়ান হ'ব যিহেতু আমি ভাৰতবৰ্ষৰ হয় সেইবাবে আমাৰ নেশ্যনেলিটি ইণ্ডিয়ান হ'ব আৰু তাৰ পাছতে আছে মেৰিটেড ষ্টেটাছ তো মেৰিটেড ষ্টেটাছটো আপোনালোকে যদি আপোনালোকে বিবাহিত তেতিয়াহ'লে মেৰিটেল দিব আৰু যদি অবিবাহিত তেতিয়াহ'লে আনমেৰিড দিব আৰু তাৰ পাছতে আছে এডুকেশ্যনেল কোৱালিফিকেশ্যন এতিয়া এডুকেশ্যনেল কোৱালিফিকেশ্যনটো আপোনালোকে যদি হাই ছেকেণ্ডেৰী পাছ তেতিয়াহ'লে দিব HS পাছ আৰু যদি মেট্ৰিক পাছ তেতিয়াহ'লে দিব HSLC পাছ আৰু যদি আপোনালোকে গ্ৰেজুৱেশ্যন তেতিয়াহ'লে দিব গ্ৰেজুৱেশ্যন সেই হিচাপে আপোনালোকে দি যাব নিজৰ যিমানটোলৈকে কোৱালিফিকেশ্যন থাকে আৰু তাৰ পাছত এখন টেবুল লিখিছে তো টেবুলত প্ৰথমতে দিব আপোনালোকে এক্সাম তাৰ পাছতে আছে বৰ্ড ইউনিভাৰ্চিটি তাৰ পাছতে ইয়াৰ অফ পাছিং এতিয়া চাওক বৰ্ড ইউনিভাৰ্চিটিটো এতিয়া আপোনালোকে এক্সামত যদি HSLC বৰ্ড হয় আপোনালোকৰ সেৱা তেতিয়াহ'লে এইটো সেৱা দিব বৰ্ড ইউনিভাৰ্চিটি সেৱা হ'ব আৰু HSটো আপোনালোকে দিব আসাম হায়াৰ ছেকেণ্ডেৰী কাউন্সিল এনেকৈ থাকে তো সেইটো দিব তাৰপিছত গ্ৰেজুৱেশ্যনটো দিব আপোনালোকৰ কলেজখন কোনখন ইউনিভাৰ্চিটি আণ্ডাৰত আছে তো যদি ডিব্ৰুগড় হয় DU দিব মানে ডিব্ৰুগড় ইউনিভাৰ্চিটি আৰু যদি গুৱাহাটী হয় GU দিব মানে গুৱাহাটী ইউনিভাৰ্চিটি তো তেনেকৈ আপোনালোকে দিব পাৰে আৰু তাৰ পাছতে আছে ইয়াৰ অফ পাছিং তো HSLC হওক বা HS হওক বা গ্ৰেজুৱেশ্যন হওক আপোনালোকে কোনটো বছৰত পাছ কৰিছিলে সেই হিচাপে আপোনালোকে দি দিব এতিয়া মই যদি ক'বলৈ যাওঁ তেতিয়াহ'লে মোৰ HSLCটো হ'ব 2019 HS হ'ব মোৰ 2021 তেনেধৰণে আপোনালোকে মানে দিব পাৰে এইখিনি বস্তু আৰু অবটেইন মাৰ্কটো হৈছে HSLCত আপোনালোকে টোটেল কিমান মাৰ্ক পাইছিলে সেই মাৰ্কটো আপোনালোকে এই অবটেইন মাৰ্কত পুট কৰিব লাগিব আৰু তাৰ পাছতে অকলে HSLC বুলি নহয় HS হওক বা গ্ৰেজুৱেশ্যনত হওক আপোনালোকে কিমান মাৰ্ক পাইছিলে টোটেল মাৰ্কটো এই অবটেইন মাৰ্কক আপোনালোকে পুট কৰিব লাগিব আৰু তাৰ পাছতে আছে পাৰ্চেণ্টেজ তো পাৰ্চেণ্টেজৰ কথা আপোনালোকে জানে কিমান শতাংশ তো সেই শতাংশটো আপোনালোকে ইয়াতে ভৰাব লাগিব কিমান শতাংশ পাইছে টোটেল মাৰ্কখিনি যোগ কৰি কিমান হয় পাৰ্চেণ্টেজটো আপোনালোকে সেইটো ইয়াতে ভৰাব লাগিব আৰু সবেই জানে পাৰ্চেণ্টেজ কেনেকৈ উলিয়ায় এতিয়া যিহেতু হায়াৰ ছেকেণ্ডেৰীত মই ইয়াতে কৈ থৈ দিছোঁ দেই এতিয়া যিহেতু HSLC মানে মেট্ৰিকত 6টা ছাবজেক্ট থাকে তো 6টা ছাবজেক্টত আপোনালোকে যিমান টোটেল মাৰ্কটো যিমানটো হয় এতিয়া মেট্ৰিকত আপোনালোকে ধৰি লওক যিমান পাইছে টোটেল মাৰ্ক 6টা ছাবজেক্ট মিলাই যিমান মাৰ্ক পাইছে সেই মাৰ্কটোক আপোনালোকে 6ৰে ডিভাইড কৰি যিটো পাব সেইটোৱে হৈছে পাৰ্চেণ্টেজ ঠিক আছে এতিয়া হায়াৰ ছেকেণ্ডেৰীটো তেনেকৈ 6টা ছাবজেক্ট থাকে কিন্তু 5টা ধৰা হয় ঠিক আছে তো সেই 5টা ছাবজেক্ট মানে 5ৰে আপোনালোকে টোটেল মাৰ্কটো ডিভাইড কৰি দিব তেনেধৰণে আপোনালোকে পাৰ্চেণ্টেজটো উলিওৱা হয় আৰু তাৰ পাছতে দেখিছে এনি আদাৰ কোৱালিফিকেশ্যন আপোনালোকৰ যদি কিবা কোৱালিফিকেশ্যন থাকে মানে স্কুলৰ পঢ়াৰ সলনি আৰু কিবা এক্সট্ৰা কোৱালিফিকেশ্যন কিবা থাকে তেতিয়াহ'লে আপোনালোকে এই এনি আদাৰ কোৱালিফিকেশ্যন যে আছে ইয়াতে আপোনালোকে ভৰাই দিব পাৰে আৰু তাৰ পাছতে দেখিছে ৱৰ্ক এক্সপিৰিয়েঞ্চ মানে আপোনালোকৰ যদি কিবা কামৰ ওপৰত অভিজ্ঞতা থাকে তেতিয়াহ'লে আপোনালোকে সেইখিনি ইয়াতে পুট কৰিব পাৰে এতিয়া চাওক এনি আদাৰ কোৱালিফিকেশ্যনত যদি এইটো আছে যে তো ইয়াতে যদি মই ক'বলৈ যাওঁ তেতিয়া মোৰ ক্ষেত্ৰত হ'ব যে মোৰ কম্পিউটাৰ আছে বা মোৰ এক্সট্ৰা নলেজ হিচাপে কম্পিউটাৰ নলেজ আছে তো সেইটো মই ভৰাব পাৰোঁ তেনেধৰণে আপোনালোকে যি আছে সেইটো ভৰাব পাৰে ITI থাকিলে ITIও ভৰাব পাৰে আৰু ৱৰ্ক এক্সপিৰিয়েঞ্চ আপোনালোকে যি ৱৰ্কৰ এক্সপিৰিয়েঞ্চ আছে যেনেকৈ ধৰি লওক এতিয়া চেলছৰ ওপৰতেই হওক বা আপোনালোকৰ একাউণ্টিঙতেই হওক যদি থাকে ইয়াতে পুট কৰিব পাৰে আৰু লেংগুৱেজ নন এতিয়া যিহেতু আমি অসমৰ বাসিন্দা আৰু অসমৰ বাসিন্দা হিচাপে আমাৰ ফাৰ্ষ্ট লেংগুৱেজ হৈছে আছামিজ তো এতিয়া প্ৰথমতে আমি আছামিজটো ভৰাব লাগিব আৰু ছেকেণ্ড আমি কি জানো আমাৰ যিটো হিন্দী ৰাষ্ট্ৰীয় ভাষা বুলি আমি জানো আৰু হয় ৰাষ্ট্ৰীয় ভাষা তো সেই হিচাপে আমি হিন্দীটোও জানো তো সেই হিচাপে আমি ইয়াতে দুটা লেংগুৱেজ ভৰাব পাৰোঁ ঠিক আছে আছামিজ আৰু হিন্দী আৰু আমি যিহেতু ইংলিছো জানো তো সেইকাৰণে আমি ইংলিছটো ভৰাব পাৰিম মানে এতিয়া তিনিটা লেংগুৱেজ জানো আছামিজ হিন্দী আৰু ইংলিছ আৰু তাৰ পাছত ইয়াতে চব ডিক্লেৰেশ্যনটো আছে তো ডিক্লেৰেশ্যনটো হৈছে আমি এতিয়া ওপৰত যিখিনি ডাটা দিছোঁ বা যিখিনি আমি তথ্য ইয়াতে দিছোঁ তো সেই তথ্যখিনি যে সম্পূৰ্ণৰূপে শুদ্ধ সেই কথাটো আমি এই ডিক্লেৰেশ্যনত ডিক্লেয়াৰ কৰিব লাগিব আৰু তাৰ পাছত দেখিছে ডেট প্লেচ এতিয়া ডেটটো দিব লাগিব আৰু তাৰ পাছত আপোনাৰ
জেগাডোখৰৰ নাম দিব লাগিব আৰু এটা সিগনেচাৰ দেখিছে আপোনাৰ ইয়াতে ওপৰত চহীটো কৰিব লাগিব তেনেধৰণে আপোনালোকে এখন বায়োডাটা খুব কম সময়ৰ ভিতৰতে বনাব পাৰে এতিয়া আপোনালোকে গোটেইখিনি বস্তু গম পালে কিন্তু ইয়াতে আৰু এটা বস্তু আধৰুৱা হৈ আছে জানেনে কাৰণ সেই বস্তুটো নিদিয়ালৈকে আমি এখন বায়োডাটাই হওক বা কোনো এখন পেজ ধুনীয়া বুলি বা এখন পেজ সম্পূৰ্ণ হয় বুলি ক'ব নোৱাৰো এতিয়া ইয়াতে চক কি আছে প্ৰথম কথা হৈছে ইয়াতে ফটো দিব লাগিব কাৰণ বায়োডাটা এখন অকলে নাম দিলে নহব কাৰণ সেই নামত আপোনালোকৰ বেলেগ কোনোবাও থাকিব পাৰে বা বেলেগৰ লগত ৰিলেটেডো হ'ব পাৰে তো সেই কাৰণে আপোনালোকৰ ফটো এখন দিব লাগিব আৰু ফটোৰ কাৰণে আপোনালোকে শেপত যাব শেপৰ পৰা এই বক্সটো দেখিছে ৰেক্টেংগল বক্সটো এটো সিলেক্ট কৰি ল'ব দেখিছে নে এনেধৰণে সিলেক্ট কৰি ইয়াতে ইনচাৰ্ট কৰি দিব এতিয়া ইয়াতে মাউসৰ পৰা ৰাইট ক্লিক কৰিব ৰাইট ক্লিক কৰাৰ লগে লগে ইয়াতে দেখিছে এড টেক্সট তো এড টেক্সটত যাব আৰু ইয়াতে ফটো বুলি লিখি দিব ফটো বুলি লিখি দিলে তাৰ পাছতে এই ফটো শব্দটো সিলেক্ট কৰি ল'ব তাৰ পাছতে আপোনালোকে বোল্ড কৰি দিব আৰু সেন্টাৰ কৰি দিব এতিয়া মই এটো মাজত লৈ আহিম এতিয়া দেখি এটো হৈ গ'ল তাৰ পাছতে এতিয়া সেকেন্ড কথাটো হৈছে যে বৰ্ডাৰ তো বৰ্ডাৰ দিব হলে আমি পেজ লেআউটত যাব লাগিব আৰু পেজ লেআউটত যোৱাৰ পাছত এটা দেখিছে পেজ বেকগ্ৰাউণ্ডত গৈ বৰ্ডাৰ পেজ বৰ্ডাৰ বুলি আছে ইয়াতে যাব লাগিব আৰু তাৰ পাছত ইয়াতে গৈ বক্সটো আমি সিলেক্ট কৰি ইয়াতে ওকে কৰি দিছো এতিয়া দেখিছে ধুনীয়াকৈ আহি গৈছে নিজৰ জবৰ কাৰণে আপোনালোকে এক্সামো দিব পাৰে আৰু জবৰ কাৰণে ইন্টাৰভিউ দিবলৈ যাব পাৰে এই বায়োডাটাখন আশা কৰিছো আপোনালোকে আমাৰ ভিডিওটো ভাল পাইছে আৰু যদি ভাল পাইছে আমাৰ ভিডিওটো এটা লাইক কৰিব এটা ধুনীয়া কমেন্ট কৰি থৈ যাব আৰু আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব যাতে আমাৰ আহিবলগীয়া ভিডিওসমূহৰ নটিফিকেশন আপোনালোকে পাই থাকে তেতিয়া হলে আজিলৈ ইমানেই ধন্যবাদ